নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আন এটি ভিডিঅ'লৈ। বন্ধুসকল, আজি মই আহিছোঁ ধুবুৰীত থকা মা মহামায়া মন্দিৰলৈ আৰু আপোনালোকক দেখাবলৈ ওলাইছোঁ মহামায়া মন্দিৰৰ কিছু দৃশ্য। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এয়া হৈছে মা মহামায়া মন্দিৰ, য'ত আৰু মা মহামায়া মন্দিৰ আছে কোকৰাঝাৰ জিলাৰ বগৰীবাৰী আৰু এয়া হৈছে মা মহামায়া মন্দিৰ। আজি কি দুৰ্গা পূজা উপলক্ষে কি ধুনীয়াকৈ সাজাইছে চাব পাৰে। এয়া চাওক কিমান ধুনীয়াকৈ সজোৱা হৈছে মা মন্দিৰ। দেখিয়ে ভাল লাগে কিমান ধুনীয়াকৈ সজাইছে। যদি আপোনালোকে যাব খোজে কমেণ্টত জনাব কোনফালেদি যাব লাগে, কি মই চব ক'ম। আৰু সেয়া চাওক মাৰ মন্দিৰ কিমান ধুনীয়াকৈ সজোৱা হৈছে। মই প্ৰায় বছৰত এবাৰ হ'লেও যাওঁৱেই এই মন্দিৰলৈ। এয়া চাওক আৰু বন্ধুসকল, আমি পূজা দি পেলাই এইবাৰ মহামায়া মন্দিৰৰ পাহাৰৰ ওপৰত আহিছোঁ আৰু ইয়াত আমাৰ ভাইটি আৰু ভণ্টি এজনে দোকান দিছে। তেওঁলোকে এয়া চাব পাৰে, কিবা লাগিলে এওঁলোকৰ পৰা নিব পাৰে পূজা সামগ্ৰীৰ লগতে মহামায়াৰ পদ আছে যদি আহে ইয়াৰ পৰা আহিব। আৰু এয়া চাওক আমাৰ কি লৈ আছে মনৰ বাবে খাৰু আৰু মাকে কিবা কিবি লৈছে। যদি আপোনালোকে আহে পাহাৰৰ ওপৰত এখন দোকান আছে, ল'ব পাৰে, কম দামত দি দিব। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever আৰু trust. ভাইটি ভণ্টিহঁতে আমাৰ মনৰ ভিডিঅ' প্ৰায় চাই থাকে বোলে, মনৰ ভিডিঅ' চাই পেলাই ভাল পায়। এই টোপোলাটো মনত দিছে। We'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways, and on. Finding life along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways, and on we'll go. Fueled by them to see the horizon, turn us to thousands.